Hello friends, once again welcome back to my channel Click Kitchen. Aaj eya apnalokor hoite share korbol loisu mixed vegetable kofta. Ketiaba konmani hote kisuman pasoli khaboni bisare. Kintu enedore jodi vegetable kofta toyar kori diu khub hepahere khay. Gotike aji bonalu jetia phabilu apnalokor hoiteo share koru. Tente ahok friends okol moinu vegetable mixed vegetable kofta keneko toyar korilu take sao. আখা কৰিছো ভিডিওটো হেকলৈকে চাব আৰু হেকত কমেন্ট যোগে মোক জনাব না পাহৰিব আজি এই মোৰ ৰেচিপিটো কেনেকুৱা পালে তেনতে আহক মিক্স ভেজিটেবল কোফতা তৈয়াৰ কৰো ফ্ৰেণ্ডছ সকল মিক্স ভেজিটেবল কোফতা তৈয়াৰ কৰিবৰ বাবে এয়া মই লৈছো স্কোৱাছ মিহি কৈ ৰুকি লৈছো আৰু পানীখিনি চেপি লৈছো মিহি কৈ কাটি লৈছো বন্ধা কবি মিহি কৈ কাটি লৈছো গাজৰ ইয়াৰো অকমান ৰস চেপি লৈছো আৰু এয়া লৈছো পানী লাও এয়া মই প্ৰথমতে ৰুকিছিল হেবাবে সামান্য ৰঙচুৱা হৈ গৈছে এয়াও অকমান মই চেপি লৈছো আহক ফ্ৰেণ্ডছ সকল ষ্টাৰ্ট কৰো এয়া মই ৰুকিলো আমাৰ পাচলিখিনি লৈ লও এখিনিতে কৈ থওঁ যদি আপোনাৰ অনুভৱ হয় যে আৰু পানী আছে বা পানীৰ পৰিমাণ বেছি আছে তেতিয়া হলে অকমান চেপি পানীখিনি অটৰাই লব আৰু এয়া এসামোস আধা আৰু নহৰু ঠেতালি দিছো কেঁচা জলকীয়া মিহিক কাটি দুটা দিছো আপুনি নিজৰ সোৱাদ অনুযায়ী কম বেছি কৰিব পাৰে হাফ টি স্পুন আজৱাইন দিছো আৰু এয়া বেচন দিম মই 2 টেবুল স্পুন এয়া ময়দা দিম মই 4 টি স্পুন আৰু অকমান সোৱাদ অনুযায়ী নিমখ আহক এতিয়া ধুনীয়াকৈ মই এখিনি সানি লওঁ আৰু বলকেইটা তৈয়াৰ কৰি লওঁ ইয়াত আৰু মই বেলেগকৈ পানী নিদিওঁ যিহেতু নিমখ দিছোঁৱেই ইয়াত আকৌ অলপমান পানী বাহিৰ হ'বই গতিকে এনেকৈ সানি সানি মিলাই মিলাই ধুনীয়াকৈ বলছকেইটা তৈয়াৰ কৰি ল'ম এয়া মোৰ মিলোৱা হৈ গ'ল ফ্ৰেণ্ডছসকল এনেকুৱাই হ'ব লাগে বহুত বেছি টানো নহয় বহুত বেছি পনীয়াও নহয় ধুনীয়াকৈ এতিয়া বলছকেইটা তৈয়াৰ কৰিব পাৰিম এইখিনিতে কৈ থওঁ ফ্ৰেণ্ডছসকল যিহেতু ইয়াত গাজৰ দিছোঁ এয়া এটা মোৰ হ'লেই মই কৈ আছিলোঁ যিহেতু ইয়াত মই গাজৰ দিছোঁ সেইবাবে অকণমান মিঠা হ'ব পাৰে গতিকে আপুনি নিজৰ সোৱাদৰ অনুযায়ী জলকীয়াৰ পৰিমাণটো কম বেছি কৰি ল'ব পাৰে এনেকৈ মই বাকী গোটেইকেইটা বলছ তৈয়াৰ কৰি ল'ম এয়া মোৰ আৰু এটা হ'ল এয়া ফ্ৰেণ্ডছসকল মোৰ বলছকেইটা ৰেডি হৈ গ'ল আহক এতিয়া এয়া ফ্ৰাই কৰি লওঁগৈ ফ্ৰেণ্ডছসকল এয়া ৰাইচ ব্ৰেন অইল উঠাই দিছোঁ তেল গৰম হৈ গৈছে আহক লাহে লাহে ভাজি লওঁ এয়া মই মিডিয়াম ফ্লেমতে ভাজিম নহ'লে ভিতৰৰখিনি নিসিজিব আৰু বাহিৰৰখিনি বেছি ৰঙা হৈ যাব বা পুৰি যাব এইখিনিতে কওঁ ফ্ৰেণ্ডছ যদি আপোনাৰ তাত আৰু অন্য ভেজিটেবলছ আছে আপুনি যদি আৰু বেলেগ ভেজিটেবলো ইয়াত এড কৰিব বিচাৰে এড কৰিব পাৰে আৰু এটা কথা ফ্ৰেণ্ডছসকল মই কোফতাৰ কেইবাটাও ৰেচিপি আগতে মোৰ চেনেলত আপলোড কৰিছোঁ আপোনালোকে যদি ইচ্ছা কৰে চাব পাৰে পানীলাওৰ কোফতা বন্ধাকবিৰ কোফতা কাচকলৰ কোফতা ডেছক্ৰিপশ্যন বক্সত মই লিংককেইটা শ্বেয়াৰ কৰি দিম চাব পাৰিব এনেকৈয়ে মই মিডিয়াম ফ্লেমত লৰাই লৰাই ভাজি ল'ম ৱাও বৰ ধুনীয়া কালাৰ আহিছে নহয়নে ফ্ৰেণ্ডছসকল আহক তেলৰ পৰা উঠাই লওঁ আৰু এনেকৈয়ে মই বাকীকেইটাও ভাজি ল'ম ফ্ৰেণ্ডছ এয়া ৰাইচ ব্ৰেন অইল উঠাই দিছোঁ 2 টেবুল স্পুন এয়া প্ৰথমতে মই হিং দিলোঁ 1/4 টি স্পুনমান হিং দিছোঁ আৰু এয়া মিহিকৈ কাটি লৈছোঁ পিঁয়াজ প্ৰায় এবাতি হৈছে এয়া দি দিলোঁ অলপ পোহৰ লৰাই দিওঁ আহক বাকী মচলাখিনিও দি দিওঁ এয়া আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্ট আছে থেতালি লৈছোঁ অৱশ্যে এয়া পেষ্ট ঠিক মিহি কৰা নাই আৰু এয়া এচামুচ জিৰা গুড়ি এচামুচ ধনিয়া গুড়ি ৰঙা জলকীয়া গুড়ি মই হাফ টি স্পুনহে দিছোঁ যিহেতু মই কম ব্যৱহাৰ কৰোঁ আৰু হালধি প্ৰায় হাফ টি স্পুনে আছে অলপ পৰ লৰাই লৰাই ভাজি ল'ম ফ্ৰেণ্ডছসকল আজি যদি মোৰ আপলোডটো ভাল লাগে তেনেহ'লে কিন্তু প্লিজ লাইক দিবলৈ নাপাহৰিব আৰু বেছি ভাল লাগিলে ফ্ৰেণ্ডছ আৰু ফেমিলিৰ মাজতো শ্বেয়াৰ কৰিব আহক অলপৰ বাবে ঢাকি থৈ দিওঁ আহক ফ্ৰেণ্ডছসকল চেক কৰোঁ আমাৰ পিঁয়াজখিনি প্ৰায় হৈয়ে উঠিছে এতিয়া ইয়াত বিলাহী দিব পাৰিম আহক বিলাহী দি দিওঁ এয়া মই বিলাহী পেষ্ট কৰি লৈছিলোঁ প্ৰায় এবাতি হৈছে অকণমান কম ধুনীয়াকৈ মিলাই দিওঁ সোৱাদৰ অনুযায়ী নিমখ
এয়া প্ৰায় আছামজ জালুকৰ গুড়ি আছে যিহেতু ফ্ৰেণ্ডসকল ইয়াত মই পিছলৈ ক্ৰীম ব্যৱহাৰ কৰিম গতিকে ক্ৰীমৰ ৰেচিপিবিলাকত প্ৰায় মই জালুকৰ গুড়ি ব্যৱহাৰ কৰোঁ আহক অলপৰ বাবে ঢাকি থৈ দিওঁ আহক ফ্ৰেণ্ডসকল চাওঁ বা আমাৰ বিলাহীখিনি হ'লেই ধুনীয়াকৈ তেল এৰি দিছে তেল ৰিলিজ কৰিছে এতিয়া ফ্ৰেণ্ডসকল ইয়াত মই পানী দিম প্ৰায় এগিলাচ এয়া কুহুমীয়া গৰম পানী এয়া ফ্ৰেণ্ডসকল মই 4% ছাৰ্ভিঙৰ বাবে বনাই আছোঁ আপুনি নিজৰ প্ৰয়োজন অনুসৰি পানী দি ল'ব পাৰিব আহক ঢাকি থৈ দিওঁ আহক ফ্ৰেণ্ডসকল চাওঁ ধুনীয়া উতল আহিছে অলপ পৰ লৰাই দিওঁ এয়া ফ্ৰেণ্ডসকল আমুল ক্ৰীম লৈছোঁ মই 2 টেবল স্পুন এয়া দি দিলোঁ আৰু এয়া প্ৰায় আছামুচ গৰম মছলা ধুনীয়াকৈ মিলাই দিওঁ ফ্ৰেণ্ডসকল এইখিনিতে কৈ থওঁ যিসকলে ইমান দিনে মোৰ চেনেলটো ছাপৰ্ট কৰি আহিছে মোৰ আপলোডবোৰ চাই আহিছে আপোনালোক সকলোলৈ মোৰ অন্তৰৰ পৰা অশেষ ধন্যবাদ আহক এয়া ভাজি থোৱা কোফ্তাকেইটা দি দিওঁ আহক অলপৰ বাবে ঢাকি থৈ দিওঁ আহক ফ্ৰেণ্ডসকল চাওঁ ৱা বৰ ধুনীয়া দেখাইছে একেবাৰে লোভনীয় নহয়নে ফ্ৰেণ্ডসকল ফাইনেলি ফ্ৰেণ্ডসকল ইয়াত মই অকণমান কাছৰি মেথি দিম প্ৰায় 1 টিস্পুন এয়া কাছৰি মেথি দিলোঁ ধুনীয়াকৈ মিলাই দিওঁ ইয়াতে ফ্ৰেণ্ডছ আপুনি যদি আৰু গ্ৰেভি বিচাৰে অকণমান বেছি পনীয়া বিচাৰে আৰু অকণমান ইয়াত গৰম কুহুমীয়া পানী দি এক উতল আহিব দিব পাৰে কিন্তু ইয়াতকৈ বেছি আৰু গাঢ় নকৰিব কিয়নো ঠাণ্ডা হৈ গ'লে এয়া আৰু গাঢ় হৈ যাব চ' ফ্ৰেণ্ডসকল এতিয়া মই এক উতল আহিবলৈ দিম ফাইনেলি ফ্ৰেণ্ডসকল এয়া ধুনীয়া উতল আহিছে আৰু আমাৰ মিক্স ভেজিটেবল কোফ্তা ৰেডি আহক ডিছ আউট কৰি লওঁ চ' ফ্ৰেণ্ডছ মিক্স ভেজিটেবল কোফ্তা ৰেডি টু ছাৰ্ভ এয়া আপুনি গৰম ভাতৰ সৈতে পোলাও বিৰিয়ানী পৰাঠা নান কুলচা বা ৰুটিৰ সৈতেও ছাৰ্ভ কৰিব পাৰে ফ্ৰেণ্ডসকল আকৌ কৈছোঁ যদি আজি মোৰ আপলোডটো ভাল লাগিছে তেন্তে প্লিজ লাইক দিবলৈ নাপাহৰিব আৰু কমেণ্ট যোগে মোক জনাব নাপাহৰিব মোৰ আপলোডটো কেনেকুৱা পালে আৰু আজি যদি আপুনি প্ৰথমবাৰ মোৰ চেনেললৈ আহিছে মোৰ আপলোড যদি ভাল লাগিছে আগলৈও চাব বিচাৰে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অল বাটনটো প্ৰেছ কৰিবলৈ নাপাহৰিব তেন্তে আজিলৈ আহোঁ আকৌ লগ পাম এটা নতুন ৰেচিপিৰে সৈতে